মৰমৰ ছাত্ৰ-ছাত্ৰীহঁত তোমালোক আটাইকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এটা নতুন ভিডিঅ' প্ৰস্তুত কৰি উলিয়াইছোঁ তোমালোকৰ ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ সকলোৰে প্ৰয়োজনীয় কিছুমান অলংকাৰিক ফুলৰ নাম লৈ। ছাত্ৰ-ছাত্ৰীসকল, এই অলংকাৰিক বা অৰ্ণামেণ্টেল ফুলসমূহ আমাৰ বিজ্ঞানৰ বিভিন্ন পৰ্যবেক্ষণত লাগে আৰু আমি কম বেছি পৰিমাণে এই ফুলসমূহ চিনি পাওঁ। তথাপিও মই কিছুমান ফুল চিনাক্ত কৰি দিবলৈ অকণমান প্ৰয়াস কৰিছোঁ। আহাচোন, এইপাহ হৈছে জবা ফুল। গছজোপা গুল্ম প্ৰজাতিৰ হয়, জোপোহা, আৰু আমাৰ পাত আৰু ফুল বন দৰৱ হিচাপেও ব্যৱহাৰ কৰে। আৰু আমি সাধাৰণতে ফুলৰ বিভিন্ন অংগসমূহ এই ফুলপাহেৰেই চিনাক্ত কৰিব পাৰোঁ। এইজোপা ৰিয় ফুলৰ গছ। পাতখিলাৰ তলফালে সম্পূৰ্ণ বেঙুনীয়া ৰঙৰ হয় আৰু এই পাতখিলাৰ সহায়ত আমি প্লাজমলাইচিছ আৰু আশ্ৰিতিৰ পৰীক্ষা কৰিব পাৰোঁ। এইজোপা আমাৰ সকলোৰে পৰিচিত, কিছুমানে ৰাঙল ফুল বুলিও কয়। প্ৰকৃত নাম হৈছে কলিয়াছ ৰেড, অৰ্থাৎ ৰঙা ৰঙৰ হয়। ইয়াৰ বিভিন্ন প্ৰজাতিৰ পোৱা যায় আৰু জোপোহা হয়। কিছুমান পাতটো কটা কটা আৰু ইয়াতকৈ ডাঠ চকলেট কালাৰৰ হয়। গতিকে এই ফুলজোপা আমি সকলোৱে চিনি পাওঁ আৰু সচৰাচৰ আমাৰ ঘৰবোৰত থাকেই। এজোপা নিশ্চয় চিনি পাইছা, ৰঙা কচু। এনেধৰণৰ বগা কচু পোৱা যায়। এজোপাৰ নাম হৈছে কেলেডিয়াম ৰেড আৰু বগাজোপাৰ নাম হৈছে কেলেডিয়াম হোৱাইট। এইপাহ হৈছে ধতুৰা ফুল আৰু এই ধতুৰা ফুলপাহৰ সহায়তো আমাৰ ফুলৰ অংগসমূহ চিনাক্ত কৰিবলৈ খুব সহজ হয়। গছজোপা জোপোহা হয় আৰু আমাৰ পূজা পাৰ্বণত, বিশেষকৈ শিৱ পূজাত এই ফুলপাহ ব্যৱহাৰ কৰে। এইপাহ সকলোৰে পৰিচিত আৰু আমাৰ অতিকে মৰমৰ কপৌ ফুল। ইয়াৰ বিভিন্ন প্ৰজাতিৰ আছে, বগা, হালধীয়া আদি ৰঙৰ হয়। কিছুমান কাউৰী ফুল বুলিও কোৱা হয়। গতিকে এই ফুলপাহ তোমালোকে সহজেই দেখিলে চিনাক্তকৰণ কৰিব পাৰিবা, নহয় জানো? এইজোপা শেৱালি ফুল, আৰু শেৱালি ফুল খুব ধুনীয়া সুগন্ধিত ফুল। ৰাতি ফুলে আৰু দুৰ্গা পূজাৰ সময়ত, অৰ্থাৎ শৰৎকালত ফুলে এইজোপা। এইজোপা খৰিকাজাই ফুল, বগা ফুল, ধুনীয়া তীব্ৰ সুগন্ধিত ফুল। পাতৰ গঠন আৰু ফুলপাহ মন কৰিবাচোন। এইজোপা তগৰ ফুলৰ গছ। তগৰ ফুল আমি বৰ বনায়ো খাওঁ। বহাগ মাহত তগৰ ফুলৰ গোন্ধই আমোলমোলাই থাকে, নহয় জানো? এইজোপা ফুলৰ ৰাণী গোলাপ ফুল। খুব মৰম লাগে, নহয়নে? গোলাপ ফুল বিভিন্ন ৰঙৰ আছে, হালধীয়া, ৰঙা, নীলা, বেঙুনীয়া ইত্যাদি। এইজোপা নাৰ্জী ফুল। পূজা পাৰ্বণ আদিত লাগে, বাণিজ্যিক ভিত্তিত ব্যৱহাৰ কৰা হয়। নাৰ্জী ফুলৰ পাত আমাৰ দৰৱ হিচাপেও ব্যৱহাৰ কৰা হয়। এইজোপা বগা ৰঙৰ পাতবাহাৰ সাধাৰণতে আমাৰ ঘৰৰ টাবত লগোৱা হয়। ইয়াৰ নাম এৰেলিয়া। পাতটো বহল বহল পাতৰ কাৰণে ডিনাৰ প্লেট এৰেলিয়া বুলি কোৱা হয়। এইজোপাও একে এৰেলিয়াৰ প্ৰজাতিৰ। ইয়াক কোৱা হয় স্ন'ফ্লেক মিং এৰেলিয়া বুলি। পাতটো বেছি কটা কটা হয় আৰু বেছিকৈ জোপোহা হয়। এইজোপাও কলিয়াছ স্পেচিছ, আগতে এজোপা দেখাইছিলোঁ। এইজোপাও পাতটো বেছিকৈ কটা আৰু জোপোহা। এইজোপা পাতবোৰ দীঘল দীঘল ৰঙা হয়, আমাৰ টাবত লগোৱা হয় অৰ্ণামেণ্টেল প্লেণ্ট হিচাপে। নামটো হৈছে ডাৰ্চেনিয়া মাৰ্জিনাটা। এইজোপা গছৰ পাতটো খুব ধুনীয়া সৌন্দৰ্য বৰ্ধন কৰে। নামটো হৈছে কাৰ্ডবৰ্ড পাম। এইজোপা হৈছে বগা ঘাঁহৰ প্ৰজাতি, টাবত ৰোৱা হয়। নামটো ৰিবন গ্ৰাছ। এইজোপা হৈছে আগ্লোনিয়া স্ন' হোৱাইট। পাতটো প্লাষ্টিক সদৃশ হয়। এইজোপাও একে আগ্লোনিমা প্ৰজাতিৰে হয়। পাতবোৰ
ৰঙা হয় আৰু প্লাষ্টিক সদৃশে হয়। ইয়াক কোৱা হৈছে আগ্লোনিমা ভালেণ্টিনা। এইজোপা গছ পাতৰ সৌন্দৰ্যবৰ্ধন হিচাপে ব্যৱহাৰ কৰা হয়। সাধাৰণতে ইয়াক জেজে প্লেন বুলিয়েই কোৱা হয়। এইজোপাও ঘাঁহৰে প্ৰজাতি হয়। এইজোপাৰ নামটো হৈছে স্পাইডাৰ প্লেণ্ট। এইজোপা পদুম ফুলৰ দৰে হয়। নামটো হৈছে ইকেভেৰিয়া। ইয়াত বেছি পানী দিব নালাগে, বালিয়া মাটিত খুব ধুনীয়াকৈ হয়। এইজোপাও ঘাঁহৰে প্ৰজাতি হয়, কিন্তু পাতটো অলপ থুপুকা হয়। চংছ অৱ ইণ্ডিয়া বুলি কোৱা হয়। এইজোপা লাকি বেম্বো গছবোৰৰ নিচিনাই হয়, অলপ ওখ, কিন্তু পাতবোৰ বাইকালাৰ হয়, বগা আৰু সেউজীয়া। নামটো হৈছে ড্ৰচিয়েনা। এইজোপাও ড্ৰচিয়েনা প্ৰজাতি হয়। নামটো ড্ৰচিয়েনা কৰ্ডিলাইন, কিন্তু পাতবোৰ হৈছে ৰঙা। এইজোপা ওখ, পাতবোৰ বাইকালাৰ হয়, বগা আৰু সেউজীয়া। নামটো হৈছে ফিকাছ ষ্টাৰলাইট। এই পাতবাহাৰজোপা সচৰাচৰ আমাৰ সকলোৰে ঘৰত থাকে। ইয়াক ক্ৰটন প্ৰজাতিৰ হয়। নামটো হৈছে আইষ্টন লেডি ক্ৰটন। এইজোপা সাধাৰণতে আমাৰ ঘৰৰ টাবত হোৱা পাম গছ, তামোল গছ আকৃতিৰ পাতবোৰ হয় আৰু নামটো হৈছে কামিডেৰিয়া পাম। এই ফুটুকা ফুটুকি পাতৰ গছজোপা বা ফুলজোপা আমি সকলোৱে চিনি পাওঁ। এইজোপাক এলুমিনিয়াম প্লাণ্ট বুলি কোৱা হয়। এইজোপা টাবত হোৱা প্লাষ্টিক সদৃশ পাতৰ বাইকালাৰ পাত হয়। নামটো কলথিয়া ট্ৰায়ষ্টাৰ। এইজোপাও কলথিয়া স্পেচিছ, কলথিয়া ৰেটল স্নেক। পাতটো একেবাৰে প্লাষ্টিক সদৃশ হয়। এইজোপা আমাৰ সকলোৰে পৰিচিত নয়নতৰা ফুল। বগা ৰঙৰো পোৱা যায়, বেঙুনীয়াও পোৱা যায় আৰু হালধীয়া ৰঙৰো পোৱা যায়। ইয়াৰ পাতটো বনদৰৱত ব্যৱহাৰ কৰে। এইজোপা হৈছে আমাৰ এল'ভেৰা। আমি ছালকুঁৱৰী বুলিও কওঁ। এইজোপাৰ গুণ কৈ কৈ শেষেই কৰিব নোৱাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় তোমালোকে কিছুসংখ্যক ফুল চিনি পালা আৰু ইয়াৰ পৰা কিছুমান ফুল চিনাক্ত কৰিব পাৰিবা আৰু নিশ্চয় উপকৃত হৈছা, নহয় জানো? ধন্যবাদ।